বিধস্ত রাজ্যৰ অৰ্থনৈতিক অৱস্থা ধাৰৰ পাছত ধাৰৰ বুজা উপায়ন্তৰ চৰকাৰ কৰ জৰিমনাৰে ৰাজ্য সংগ্ৰহ চৰকাৰৰ এফালে কৰৰ পৰত মৰ আনফালে ৰাজ্যত জৰিমনাৰ জৰ জীৱনে ফটাধুল নবজাওক কিয় ৰাজ্য চৰকাৰে কিন্তু অৰ্থনৈতিক দুৰৱস্থাই জুৰুলা কৰিছে ৰাজ্য চৰকাৰক অত্যাধুনিক চাৰ্টাৰ্ড প্লেনেৰে বিভিন্ন কাৰ্যসূচীলৈ যোৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাধাৰণ জনতাক দিব পৰা নাই সকাহ বৰঞ্চ নিত্য নৈমিত্তিক ব্যৱহৃত সামগ্ৰীকে ধৰি প্ৰায়বোৰ সামগ্ৰীতে কৰৰ বোজা জাপি দিছে চৰকাৰখনে ৰাজ্যত এতিয়া জোৰাটাপলি মৰা অৱস্থা বিগত পাঁচটা বছৰত বিজেপি শাসনাধীন ৰাজ্য চৰকাৰৰ ধাৰৰ পৰিমাণ হৈছেগৈ 1,08,347 কোটি টকা এয়া বিত্তমন্ত্ৰী অজন্তা নেওগে মাৰ্চ মাহত বাজেটত দিয়া তথ্য কংগ্ৰেছ আমোলাৰ পূৰ্বৰ 10 বছৰত যিমান বকেয়া ঋণ আছিল শেহতীয়া প্ৰায় 6টা বছৰতে তাতোকৈ অধিক ঋণ লৈছে বিজেপি চৰকাৰে অথচ ইয়াৰে বেছিভাগ ধনী ব্যয় কৰা হৈছে হিতাধিকাৰী আঁচনিত উন্নয়নমূলক বা আন্তঃগাঁথনিৰ ক্ষেত্ৰত পৰ্যাপ্ত ধন খৰচ কৰা নাই বৰঞ্চ বাহিৰে ৰংচঙি ভিতৰে কোৱা ভাতৰিৰ দৰে অসম চৰকাৰৰ এতিয়া লাওলোৱা অৱস্থা ইয়াৰে জোৱা পোটা মাৰিবলৈ ৰাজ্য চৰকাৰে মাথোমাৰ সোধাইছে ৰাজ্যৰ ওপৰত ৰাজ্য সংগ্ৰহৰ নামত যান বাহন আইনৰ সংশোধনী আইন 2019ৰ আধাৰত ৰাজ্য চৰকাৰে জৰিমনা সংগ্ৰহত কৰিছে অভিলেখ দেওবাৰে দৈনিক অসমত প্ৰকাশিত এক সম্বন্ধীয় বাতৰি তথ্য অনুসৰি 2016ৰ পৰা 2022চনলৈকে যান বাহনৰ জৰিমনাৰ নামত মুঠ সংগ্ৰহ কৰিছে প্ৰায় 164 কোটি টকা মন কৰিবলগীয়া যে 2016ৰ পৰা 2021চনৰ 31 মাৰ্চলৈকে প্ৰায় 6টা বছৰত মুঠ 84 কোটি টকা সংগ্ৰহ কৰিছিল ৰাজ্য চৰকাৰে কিন্তু যান বাহন আইনৰ সংশোধনীৰ ঠিক পিছতেই 2021ৰ এপ্ৰিল মাহৰ পৰা 2022চনৰ ছেপ্টেম্বৰ মাহলৈকে মাত্ৰ 16 মাহত জৰিমনা সংগ্ৰহ কৰিছে প্ৰায় 80 কোটি টকা এয়া হৈছে ৰাজ্যৰ সৰ্বকালৰ অভিলেখ ৰাজ্য সংগ্ৰহ বা জৰিমনাৰ আওতাৰে চৰকাৰে সাধাৰণ ৰাজ্যৰ মূৰত যে ৰামতামত বঢ়াইছে সেয়া ভুক্তভোগী ৰাইজে নবুজাকৈ থকা নাই অথচ সমান্তৰালকৈ চৰকাৰৰ ভুল নীতিৰ বাবেই মূল্য বৃদ্ধিকে ধৰি ৰাজহ বা অত্যাধিক কৰ বৃদ্ধিয়ে ৰাজ্যখনৰ প্ৰকৃত স্বৰূপটো উদঙাই দিছে এক প্ৰকাৰে চৰকাৰ এতিয়া নিৰুপায় কিন্তু নাও বুৰিলেও টিঙৰ পৰা ননমা বিজেপি চৰকাৰে উন্নয়নৰ ফপোলা স্বৰূপটোক সাৰথি কৰি প্ৰশাসনী পলে ফানি প্ৰচাৰ চলাই জনতাক এই বিষয়ৰ পৰা আঁতৰাই ৰাখিছে চৰকাৰ এতিয়া উদ্বিগ্ন ধাৰত পুতকৈ শক্তিহীন হৈ পৰা চৰকাৰখনে সাধাৰণ ৰাইজকে লক্ষ্য কৰি ইটোৰ পাছত সিটো সিদ্ধান্ত লৈ ঘাটি বাজেট উদ্ধাৰ কৰাত নামি পৰিছে আনফালেদি জিলাই জিলাই কেবিনেট সভা পতাৰ নামতেই হওক বা অন্যান্য চাহ চাকৰি নিযুক্তি পত্ৰ দিয়াৰ নামতেই হওক সাধাৰণ ৰাজ্যৰ পৰা ৰাজহ সংগ্ৰহ কৰি চৰকাৰী বিত্তীয় পুঁজিৰে অনুষ্ঠানসমূহত খৰচ বৃদ্ধিহে কৰিছে যাৰ ফলত ৰাজ্যৰ অৱস্থা আগফালে ধুবাং বাং পিছফালে দুৱাৰ ডাং সদৃশ পৰিৱেশৰ দৰে হৈ পৰিছে